পরিহদীয় নির্বাচনী বতাহৰ কপনি বিটিএ ডিট আসন্ন বিটিএ ডিৰ পৰিহদীয় নির্বাচন পরস্পরে পরস্পরক সমালোচনা কটাক্ষরে প্রসার অব্যাহত রাখিছে বিপিএফ আৰু ইউপিপিএলে বাকযুদ্ধ আকর্ষণীয় হৈ গৈছে বিপিএফ প্রধান হাগ্রামা মহিলারী আৰু ইউপিপিএলৰ সভাপতি প্রমোদ বড়োৰ মাজত প্রমোদ বড়ো বেপাৰী শুকুরবারে চিৰাঙত প্রমোদ বড়োক সমালোচনা কৰি কৈছিল হাগ্রামাই হাগ্রামাৰ মন্তব্যৰ প্ৰত্যুত্তৰ দিলে প্রমোদ বড়োৱে শনিবাৰে তামুলপুৰত প্রমোদ বড়োৰো কাম নাই এইটোতো বেপাৰী মই কৈছিলো বড়ো ভাষাতে আগত কৈছিলে মই পলিটিক্স নকৰিম পলিটিক্সৰ কাৰণে আন্দোলন কৰা নাই এইবিলাক কৈছিল সি নিজে এতিয়া পলিটিকেল পাৰ্টিৰ প্ৰেছিডেণ্ট ব্যবসায় তেখেতে কৰিছে আৰু তেখেতৰ ব্যৱসায় যিটো আছে সেইটো আপুনি মানে হিচাপ পৰীক্ষা কৰিব নোৱাৰে আৰু তেখেতেতো কোনো এটা ডাঙৰ বিজনেছমেন নাছিলে এজন পলিটিচিয়ানে আছিলে চ' আজি সবেই জানে যে তেখেতে কি কৰি আছে কি কৰা নাই নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখিয়েই বি টি এডিত এতিয়া আধাৰশিলা স্থাপনৰো ধুম এয়া ডিমাকুছিৰ সোণজুলিৰ দৃশ্য কেইবাটাও আঁচনিৰ শুভ উদ্বোধন আৰু আধাৰশিলা স্থাপন বি টি চিৰ উপাধ্যক্ষ নেলছন বড়োৰ আনহাতে বাক্সাৰ নাওকাটাত বিপিএফৰ সাধাৰণ সভা ভাষণেৰে বিটিএডিৰ ভোটাৰক আকৰ্ষণৰ চেষ্টা বিশ্বজিৎ গড়েশ্বৰ গৌৰীপুৰত ইউ পি পি এলৰ যোগদান সভা প্ৰচাৰৰ সমান্তৰালকৈ ইউ পি পি এলৰ স্থিতি মজবুত কৰাৰ অহৰহ চেষ্টা প্ৰমোদ বড়োৰ বি পি এফৰ পূৰ্বৰ বহু দুৰ্গ সহায় দলীয় স্থিতি মজবুত কৰি গৈছে দলটোৰ নতুন সভাপতি প্ৰমোদ বড়োৱে শেহতীয়াকৈ বি টি এডিত এইদৰেই ক্ৰমশঃ তীব্ৰতৰ হৈছে পৰিষদীয় নিৰ্বাচনৰ বতাহ ব্যুৰ' ৰিপৰ্ট প্ৰাগ নিউজ